নমস্কাৰ, মই পল্লৱজ্যোতি হাজৰিকা, ডিব্ৰুগড় ইউনিভাৰ্চিটি পষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট ইউনিয়ন 1819ৰ প্ৰেচিডেণ্ট ইনচাৰ্জ। এটা বিশেষ কথা শ্বেয়াৰ কৰিবৰ বাবে আপোনালোকৰ মাজত আহিছোঁ। এই মাহৰ 7 জুলাই তাৰিখে মই ঘৰৰ ভূমিকা আহি থকা সময়ত বজাৰ কৰি আমাৰ গোলাঘাটতে পাচালি অঞ্চলত এজন ককাক ভিক্ষা মাগি থকা অৱস্থাত দেখোঁ আৰু বাইক ৰখাই সোধপোছ কৰাত গম পালোঁ যে তেখেত বহুত বেয়া অৱস্থাত আছে, দুখ লগা অৱস্থাত আছে, থাকিবলৈ কোনো জেগা নাই স্থায়ী, ওচৰৰে জিৰণি চৰাৰ তাত থাকে আৰু নিজৰ বুলি ক'বলৈ কোনো নাই। গতিকে কথাটো শুনি খুবেই দুখ লাগিল আৰু মই মোৰ বন্ধু কৌস্তভ বৰাক লগালগ ফোন লগালোঁ আৰু তেখেতক আমাৰ ঘৰ নামৰ বৃদ্ধাশ্ৰমলৈ নিয়াৰ ব্যৱস্থা কৰিলোঁ দুয়োজনে। কিন্তু সেইদিনা আমি নিব নোৱাৰিলোঁ কাৰণ তেখেতক ক'ভিড টেষ্ট কৰোৱাৰ পিছতহে নিব পাৰিব বুলি তেখেতসকলে জনালে। তথাপিতো আমি 5 দিনৰ মূৰত তেখেতক টেষ্ট কৰোৱাই নেগেটিভ ওলোৱা পাছত আমি তালৈ লৈ গৈ তেখেতক ধুনীয়াকৈ তাত থৈ আহিলোঁ। গতিকে সকলোলৈ মোৰ এটাই অনুৰোধ যে এই সময়ছোৱাত তেনেকুৱা মানুহ ঢেৰ আছে এই সমাজত, গতিকে দায়িত্বশীল নাগৰিক হিচাপে তেনেকুৱা মানুহৰ ওচৰত থিয় দিয়ক আৰু তেখেতসকলৰ, আপোনাৰ আৰু আমাৰ বাহিৰে এই সংসাৰত কোনো নাই, গতিকে তেনেকুৱা মানুহক আপোনালোকে সহায় কৰক। ধন্যবাদ।